Uh, हासे हा, हायो खमायनांगौ हाफारी सिलिगिनु uh, दुई राजखान्थि क डेमोकेटि प्रसी uh, राजखान्थि दाँन uh, माखासे मे खामानि दामानि मावनायफोरखौ आसि तुना हु भारतवर्ष सिलिएर आसाम सिए मुलुकी गासै डेमोकेटिक प्रस जुन सिलि हद्रियो त बियो हायौँ नाथाय बेखौ लानानै माहारिनि गासेबा आफादफोर गासेबा सद्रमाफोर बेजों लब्बा लानांगौ होनानै आं साना राजखान्थिखौ राजखान्थिनि होगारनांगौ आरो राजखान्थिया माहारिनि थाखाय खामानि मावना हाये दा बेखौ माहारिनि थाखाय मोजां बिथिंङो बाहायना हायेब्ला जों हालाब जायो नाथाय जाय राजखान्थि दैदेनगिरिफ्रा एबा राजखान्थि आफादफ्रा हारिनि थाखाय खामानि मावा सुबुंनि थाखाय खामानि मावा बेबायदि राजखान्थि दलफ्रा যদি খামান খে যায় তা বিষয়ে ভাৰত হাদ বে বছৰ নি বছৰ নিকাৰখী হান্জা থৈ মেলাই যায় অসম ৰাজকী হানজা সেই বি মাহ এবাৰ মাহি খামগা মানুচ বাৰা সাননাগো গৈ মানা ৰাজীতিয়া গজৰ নঙা নাথাই মাহ যৌগান অইচম

বা যুক্তি দঙব হাৰী যৌগ নজৰ হাৰ অনাৰ পৰা বিয়েই থাকিম নাথাকে আতিকাল ৰাজকান্তি নাফা সানে সংপৰা বিচাৰি গাজি নজৰজন নাই গায় মা গীা বে গতা খগ্ৰ ব্যক্তি গাজি যায় দাবাই দিন প্ৰমদ বড়ো গনে হা গা টেল একৰো যদি ফেইল খ নগিৰ বিয়বা চাছে ইজু নিল খোৱা যায় না টটেল হাৰ খন আৰু সানব যিহেতু বি এছ চি একৰ্ড খাই বহাই হাৰ গা সুফু বি টি চি একৰ্ড খাই হাৰ গা সুফুব বিনি বিটি আৰ গতা খাবাই দহাই মাং এবা হাৰেই যা যি নাং উ সময় নাথাই হাৰেই

শুং কষ্টগৰাকী হাৰী গছ গনগাং মিছলিড খে নাজ গা মানে পাৰ্চনেল যি লাইফ বা পাৰ্চন যিমান হেৰি বিগি বিয়ো দুক দা নেবে সময়ি যি বি টি আৰ একৰ্ড বিয়ানড্ৰেড পাৰ্চেণ্ট ইমপ্লমেণ্ট জানে আৰু বহাই হানড্ৰেড পাৰ্চেণ্ট ইমপ্লিমেণ্ট যায় নুগুন जे कार्भि आङल इसुवा जुन त द जिनिसा विसि ए कर्ड हप इम्प्लिमेन्ट जाकैमा बड कसारी कन्सल जान त द जि बडो जे टेरिटोरियल काउन्सल एउटा विटिआर कभार खा बै जहाँ बड कसारी खालामनो हागोन

ৰীহেবিটেচন হেৰি ইছু দছে যি ক্লজ বে হাপে মেছে এডিচন চাবজেক্টৰ যি চাবজেক ইমপ্লমেণ্ট জানে এবাৰ হ'ব তাৰেই অ যৌগানা যাতে এন আই টি মেডিকেল কলেজ নিফাই লৈ যিখিনি যিহাই মানে পচংানিম গাহ চাই চেণ্টাৰ স্পৰ্টছ ইউনিভাৰ্চিটি মই যিচলক গাইছন ন মূৰ্তি

যি যদিওবা ইলে তাত চলি গাচি দী থাকে হম মিষ্টাৰক লগ হম নাৰ্চি না দা বি আবঙা বুদে কি মানে বহাই মানে চিগনেটৰিছ পৰা গৈ বে সমলৰে যি তাড়াৰ য'ত গাজি দিল্লীও কভিড নাইণ্ তাত অসম কভিড নাইনটি তাচাৰী বিৰাই লাইন হায়াকেই আৰু

বি জহলপৰাজে গাঁও বিমা বিব যে ৰাইলাই হানি তাচাৰী পাই বি যত চিৰিছ যি চানা লীও থাকে হোমিটাৰক হম নাৰচি আৰু এছুৰস হেৰি একৰ্ডকৈ তাবেই ইমপ্লিমেণ্ট খগন আৰু মেইছো অসম চিফ মিনটাৰকৈ হমটিন আগষ্ট হোম চক্ৰেটাৰী হমৰ্ড ইমপ্লমেণ্ট জানে নাৰ্চি যাতে যি জিৰাই থাকেই একৰ্ডা জেৰেকি জা বিমপ্লমেণ্ট জানো आरो कारबि जोंहा गुबयै बिसनाथ आरो जे सनिदपुर बिनि माखासे गामिफ्रा जे हाबनांगो बेखथाखौ लानानै रावबो जाहाथे गेलेया गबाङानो सिंआव जोंङो माखासे गेलेनायखौ नुनो मोनदों कि बे गामिफ्रा हाबोबा हाबैया मोजां बेबायदिबो माखासे राजखान्थिगिरिफ्रा खामानि मावदों गबाङानो होइजानो हागौ बेखौ इगो लादों प्रेस्टिज लादों कि जोंनि समहाबाखसे दाय हाबोबा जोंहा मान सम्मान थांगोन बिदि लानानाङा বৰ মাহৰিয়া পেজা বছৰ ৰজা ৰজা বছৰ তাৰ বিনি নেপে যি ইণ্টাৰনেল যি এজেণ্ডা এবাৰ হাৰ ইয়ি যি চিন্তা ধাৰা বিপেনী লুনা নাথাই যি হাৰি সানগ্ৰা হগা পৰাঙে যাতে বে খে হেৰিবছ হাৰক্ৰেছ বই সৰ বাই নাথাকে আমি বিকু বুণ নগিৰ মেখে হাৰো

মানে নৰ্থ ইষ্ট না সা ইয়া এবাৰ ৱৰ্ল্ড নি যৌগান হাৰেই লাগে মা মা খা যি যি মাষ্টাৰ প্লেন বনাই আমি বিনি যে লাই য' যুপৰা যামজি ব্ৰজি বছৰ হাৰ মা মা গাজি জে এনালাইচি খদ যা ৰূচি গান গা ৰু মাং গৈ আমি দিনক যদিওবা আ ইউ পি পি এল দলি আপাদ আপেনলী বুন চানে আনজন দেমাৰীকৈ মান হৈ আগ্ৰামা মহিলাৰ মান হৈ বৰচাং লিডাৰ ৰবীৰ নাৰ্জাৰী উৰখাও গা ব্ৰহ্ম চন্দন ব্ৰহ্ম সানচুমা কুগুৰ বিচমাৰ মানে বডফান উন আৰু চাই বাৰুেন বৈকে মান হৈ আমি বেয়ে

দিনি হিষ্ট্ৰিকেল একৰ্ড জালৰ্ডক যিৰকি যে ইমপ্লমেণ্ট কাম বই বাহে লাগিব হাৰিয়া লাভ যাগ আমি বিলায় সেই সময়ত মই স্বাধীনতা দিৱস আমাৰ যিটো চেভেনটি ফ'ৰ আমাৰ স্বাধীনতা দিৱস আমি মানে আছোঁ ইয়াত আমাৰ অসমবাসী বি টি আৰ বাকী আৰু ভাৰতবাসী সকলোলৈ মই স্বাধীনতাৰ শুভকামনা জ্ঞাপন কৰিছোঁ আমাৰ স্বাধীনতা সংগ্ৰামী ভাৰতবৰ্ষৰ পৰা অসমৰ পৰা বিভিন্ন জাতি জনগোষ্ঠীৰ পৰা স্বাধীনতা সংগ্ৰামী যিসকলে শ্বহীদ হ'ল মই তেখেতসকলক শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু ইয়াৰ লগতে আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীক শ্ৰদ্ধাঞ্জলি জনাইছোঁ আজি জাতিৰ পিতা মহাত্মা গান্ধী আমাৰ অকল ভাৰতবৰ্ষ নহয় গোটেই বিশ্বই তেখেতক শান্তিৰ এটা দূত হিচাপে নান ভাইলেণ্ট গুৰু হিচাপে তেখেতক সন্মান দিয়ে আৰু আমি এই সময়ত তেখেতক শ্ৰদ্ধাঞ্জলি জনাইছোঁ ভাৰতবৰ্ষ আৰম্ভণিৰ পৰা পণ্ডিত জৱাহৰলাল নেহৰুৰ পৰা নৰেন্দ্ৰ মোদীলৈকে যিসকলে নেতৃত্ব দিলে আৰু এই ভাৰতবৰ্ষখন সকলো দিশৰ পৰা শক্তিশালী এটা দেশ হিচাপে উন্নত এটা দেশ হিচাপে বিভিন্ন সমস্যা জৰ্জৰিত এই অঞ্চলবিলাকক মানে সমস্যা সমাধান কৰি এটা সুস্থ এটা পৰিৱেশ অনাৰ কাৰণে চেষ্টা কৰি আহিল মই তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু এতিয়া ক'ভিড নাইণ্টিনৰ এটা পৰিৱেশ চলি আছে য'ত নেকি বহুত ডক্টৰ নাৰ্ছসকলৰো জীৱন যাব লগা হ'ল মই প্ৰথমতে যিসকল ডক্টৰ নাৰ্ছ নিজৰ জীৱন দীঘলীয়াও মানৱ সেৱা কৰিছে তেখেতসকলক প্ৰথমতে সন্মান জনাইছোঁ আৰু তেখেতসকলৰ লগতে আমাৰ যিখিনি ৰাজনৈতিক নেতা দেশৰ প্ৰশাসনিক বিষয়া যিসকলে দিনে নিশা ক'ভিড নাইণ্টিন চিটুৱেশ্যনত কাম কৰি আছে তেখেতসকলক মই এই সময়ত ধন্যবাদ জনাইছোঁ আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ কি তেখেতসকলক ঈশ্বৰে সদায় ভালে ৰাখক ইয়াৰ কাৰণে ঈশ্বৰৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ আৰু এই সময়ত বিশেষকৈ মই আহ্বান কৰিব বিচাৰিছোঁ দুই হাজাৰ বিছ চনত আমাৰ যিটো ডাঙৰ এটা কাম হৈছে উত্তৰ পূৰ্বাঞ্চলত ইটো থাৰ্ড মানে বড়ো চুক্তি শান্তি চুক্তি এটা হৈ গ'ল এই শান্তি চুক্তিটোত মানে ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী ডাঙৰীয়া উপস্থিত আছিল অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া উপস্থিত আছিল আৰু ইয়াৰ লগতে এই শান্তি চুক্তিটো আৰু বেছিকৈ মানে ইম্পৰ্টেঞ্চ দিয়াৰ কাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰী সাত ফেব্ৰুৱাৰীত কোকৰাঝাৰত আহি এটা চেলিব্ৰেশ্যনত অংশগ্ৰহণ কৰিছে আৰু আমি চবেই ভাবিছোঁ কি এই চুক্তিখন এনাই চুক্তিৰ নামত চুক্তি নহয় ইয়াত মানে এন ডি বিৰ ত্ৰিছ তেত্ৰিছ বছৰীয়া যিটো সংগ্ৰাম এইটো এটা সমাপ্তত আহিছে আৰু ইয়াত এটা শান্তি প্ৰতিষ্ঠা হৈছে ই এই চুক্তিত নিখিল বড়ো ছাত্ৰ সন্থাও গণতান্ত্ৰিক যিটো আন্দোলন কৰি আছিলে এই আন্দোলনটো মানে এটা সমাধানত অনাৰ কাৰণে চুক্তিত একেলগে চুক্তি কৰিছে আৰু আজি এটা আমি এটা অঞ্চলত অস্ত্ৰমুক্ত এটা অঞ্চল পাবলৈ সক্ষম হৈছোঁ শেহতীয়াভাৱে অসম পুলিচৰ নেতৃত্বত কিছুমান আৰ্মছ ৰিক'ভাৰী কৰি থকা হৈছে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ আমাক ইলিগেল ৱেপন আৰু আমাক ভায়েলেঞ্চ ফ্ৰী এটা ছ'চাইটি লাগে আৰু সেইকাৰণে যদি আৰু ইয়াত কিবা কাৰোবাৰ আৰ্মছ আছে কিবা আছে সেইটো কমপ্লিট ৰিকভাৰী কৰিব লাগে আৰু এই অঞ্চলটো শান্তি প্ৰতিষ্ঠা কৰাৰ কাৰণে চবে মানে কাম কৰিব লাগে অকল গভৰ্ণমেণ্ট বা প্ৰশাসন নহয় সকলো শ্ৰেণীৰ লোকে ইয়াত কাম কৰিব লাগে আৰু আমি এটা শান্তি প্ৰতিষ্ঠা আমি কৰিব লাগে শান্তি থাকিলেহে ইয়াত ভাল ভাল কাম হ'ব শান্তি থাকিলেহে উন্নয়ন হ'ব শান্তি থাকিলেহে চব ভাল ভাল সৃষ্টিবিলাক ইয়াত হ'ব এইকাৰণে শান্তিটো প্ৰতিষ্ঠা কৰাৰ কাৰণে চবে ইয়াত কাম কৰিব লাগে মই সেইটো আশা কৰিছোঁ বাকীখিনি যিটো উগ্ৰপন্থী সমস্যা আছে আজি আদিবাসীসকলৰ যিখিনি আৰ্মছ গ্ৰুপ আছে বিভিন্ন আৰ্মছ গ্ৰুপবিলাক অসমত আছে সেই আৰ্মছ গ্ৰুপবিলাকৰ লগত আলোচনা কৰি সমস্যা সমাধানবিলাক কৰিব লাগে মই চৰকাৰক আহ্বান জনাইছোঁ আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অসমৰ আৰু অন্যতম ৰাজনৈতিক নেতা মানে হিমন্ত বিশ্ব ডাঙৰীয়া তেখেতসকলৰ নেতৃত্বত অসম ৰাজ্যখন যিহেতু চলি আছে মই তেখেতসকলক আহ্বান কৰিছোঁ কি যিটো যিমানখিনি অসমত ডেকা ল'ৰাবিলাক আৰ্মছ লৈ আছে নিজৰ নিজৰ জাতিৰ কিবা নহয় কিবা সমস্যা সমাধান কৰাৰ স্বাৰ্থত সেইসকলক স সন্মানে আলোচনা কৰি অতি শীঘ্ৰে উগ্ৰপন্থীৰ সমস্যাটো অসমৰ স্থায়ী সমাধান কৰি ভাৰতবৰ্ষত এটা উল্লেখনীয় এটা ৰাজ্য হিচাপে এইটো ইষ্টাব্লিছ কৰিব লাগে য'ত নেকি কোনো আৰ্মছ নাই কোনো তেনেকুৱা ভায়লেঞ্চ নাই আৰু সকলো জাতি জনগোষ্ঠী ধৰ্মৰ লোক ভাষা ভাষী লোক একেলগে বসবাস কৰিব পাৰা সম অধিকাৰ সমমৰ্যদা লৈ পেলাই চবে থাকিব পাৰা এই অঞ্চলটোক এই ৰাজ্যখনক যাতে তেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰে মই তেখেতসকলক আহ্বান কৰিছোঁ আৰু বিশেষকৈ আজি বি টি চি অঞ্চলত আৰু বিভিন্ন অঞ্চলত দুখীয়া গৰীব মানুহৰ কাৰণে অহা আঁচনিবিলাক সফলভাৱে ৰূপায়ণ হোৱা নাই অধিক মানে দুৰ্নীতি হৈছে ইয়াৰ ওপৰত দৃষ্টিগোচৰ কৰিব লাগে কাৰণ স্বাধীনতা আমি পালোঁ কিন্তু আজিলৈকে আমাৰ মানুহবিলাকে অৰ্থনৈতিকভাৱে স্বাধীন হ'বলৈ পৰা নাই বিভিন্ন সমস্যাৰ আজি ৰাইজক জুৰুলা কৰি পেলাইছে তো এটা স্বাধীন দেশৰ নাগৰিক হিচাপে স্বাধীন মনোভাৱ লৈ পেলাই এটা আশা লৈ পেলাই যেনেকৈ জীয়াই থাকিব পাৰিব লাগিছিলে এটা কনফিডেঞ্চ লৈ যেনেকৈ থাকিব পাৰিব লাগিছিলে বিভিন্ন কাৰণত আমাৰ অধিক মানে জনসংখ্যা আজি তেনেকুৱা পৰিস্থিতিত পৰি আছে সেইকাৰণে মই আমি চৰকাৰী নেতাসকলক মই আহ্বান কৰিছোঁ কি দুৰ্নীতিমুক্ত এটা যেনেকৈ নহওক চৰকাৰ ইয়াত থাকিব লাগে আৰু ৰাইজে যাতে চৰকাৰ আৰু ৰাইজৰ মাজত সম্বন্ধ ভালে থাকে বিউৰক্ৰেট বা অফিচাৰবিলাকৰ লগত সম্বন্ধ ভালে থাকে তেনেকুৱা এটা বিউৰক্ৰেছি তেনেকুৱা এটা এডমিনিষ্ট্ৰেশ্যন ইয়াত গঢ়ি তুলিব লাগে যাতে গ্ৰাছৰুট লেভেলত থকা দৰিদ্ৰ দুখীয়া মানে পিছপৰা শ্ৰেণীৰ ৰাইজে সদায় মানে ছাপ্ৰেছ অপ্ৰেছ হ'ব নালাগে কোনো যাতে তেখেতসকলক ডমিনেট কৰি নাৰাখে তেখেতসকলক আইনগতভাৱে যিখিনি অধিকাৰ দিয়া হৈছে সাংবিধানিকভাৱে যিখিনি অধিকাৰ দিয়া হৈছে সেইটো যাতে ৰুট লেভেললৈকে গ্ৰাম্য অঞ্চললৈকে চবে এনজয় কৰিব পাৰে আৰু যিখিনি চৰকাৰী আঁচনি আপোনালোকে তৈয়াৰ কৰিছে অটল অমৃত হওক বা যিকোনো আঁচনিয়ে হওক সেই আঁচনিবিলাক সফল ৰূপায়ণ কৰাৰ কাৰণে মনিটৰিং ছিষ্টেম কৰিব লাগে এতিয়া আমি গম পাইছোঁ কি বহুত আঁচনিয়ে বাস্তৱত ৰূপায়ণ হোৱা নাই কিছুমান বিষয়াবিলাকৰ মানে হেমাহিৰ কাৰণে বা ইণ্টাৰেষ্ট নোহোৱাৰ কাৰণে এই আঁচনিবিলাক মানে ৰূপায়ণ হোৱা নাই যাৰ কাৰণে দুখীয়া গৰীব মানুহ বহুত কষ্ট পাই আছে ছাত্ৰ ছাত্ৰীসকলক আজি ভাল শিক্ষা দিয়াৰ কাৰণে নতুন এডুকেশ্যন পলিচি আহিছে নতুন এডুকেশ্যন পলিচীক আমি ৱেলকাম কৰিছোঁ কিন্তু পলিচিটো বাস্তৱত ৰূপায়ণ হ'ব লাগিব আৰু সেই পলিচিৰ দ্বাৰা যাতে ভাৰ্ণিকুলাৰ মেডিয়ামটো কোনো ধৰণৰ নেগলিজেঞ্চি কৰা নহয় মাতৃভাষা মেডিয়ামটো যাতে কোনো ধৰণৰ ইগন'ৰ কৰা নহয় সেইটো নজৰ ৰাখিবৰ কাৰণে আপোনালোকক আমি আহ্বান কৰিছোঁ আৰু বিশেষ বিশেষকৈ নিবুণ সমস্যা যদি গভমেণ্টে চাকৰি দিব নোৱাৰে সেইটো বহুতে গম পায় যিখিনি চাকৰি আছে তাত এটা চাকৰি ওলালে বহুত মানে টকা পইচাৰ লেনা দেনা চলে সেইবিলাকো গম পায় আৰু আপোনালোকক আহ্বান কৰিছোঁ চৰকাৰী নেতাবিলাকক আহ্বান কৰিছোঁ এই কথাত মানে এটা নজৰ দিব লাগে আৰু ইয়াৰ লগতে আমাৰ নিবনুৱা সমস্যা সমাধান কৰাৰ কাৰণে নান গভৰ্ণমেণ্ট চেক্টৰত বহুত স্ক'প আছে তাৰ কাৰণে যাতে সকলো যাতে চিন্তা কৰে আৰু অলপ বাস্তৱ ধৰ্মীয় পলিচি লৈ পেলাই এই কামটো যাতে ৰূপায়ণ কৰে মই আহ্বান কৰিছোঁ আৰু বি টি চি ইলেকশ্যন পিছুৱাই গৈ আছে মই চৰকাৰক এইটোৱে আহ্বান কৰিছোঁ কি যেতিয়াই আপোনালোকে ভাবে কি ইয়াত ক'ভিড নাইণ্টিনৰ লগত ফেচ কৰিব পৰা পৰিৱেশ আহিল তেনে তেতিয়াহ'লে বি টি চি যিটো ইলেকশ্যন সেইটো পাতিব লাগে মই সেইটো আহ্বান কৰিছোঁ আৰু যিকিনক বিনিময়ত যিকিনক মানে চিটুৱেশ্যনত বি টি আৰ একৰ্ডটো যাতে ইমপ্লিমেণ্টেশ্যন হোৱাত দিলে নহয় আপোনালোকক আহ্বান কৰিছোঁ আৰু আমি বিশেষকৈ বি টি আৰ অঞ্চলত বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মৰ লোক বিভিন্ন ভাষা ভাষীৰ লোক একেলগে শান্তিৰে থাকিব বিচাৰোঁ আৰু ইয়াত কিছুমান অপশক্তিয়ে বিনষ্ট কৰিবলৈ চেষ্টা কৰি আছে সেইটো যাতে প্ৰশাসনে দৃষ্টি ৰাখে নজৰ ৰাখে ইয়াত যাতে কোনো ধৰণৰ বেলেঞ্চ নহয় বি টিচি নিৰ্বাচন যাতে শান্তিপূৰ্ণভাৱে নিকাভাৱে হ'বলৈ যাতে এটা পৰিৱেশ থাকে সেইকাৰণে পৰ্যাপ্ত পৰিমাণৰ চিকিউৰিটি ফ'ৰ্চেছ আৰু যিসকল বিষয়াক দায়িত্ব দিয়া হয় তেখেতসকলে যাতে কোনো বায়াজ নোহোৱাকৈ নিউট্ৰেল থাকি পেলাই দেশৰ গণতান্ত্ৰিক যিটো মূল্যবোধ সেইটো যাতে অটুট ৰাখি পেলাই সকলো নাগৰিকক ভয় ভিত নোহোৱাকৈ কাৰো প্ৰলোভন টকা পইচাৰ প্ৰলোভন নোহোৱাকৈ যাতে ভালকৈ এটা সুস্থ গণতান্ত্ৰিক পৰিৱেশ গঢ়ি তুলিব পৰা ধৰণৰ এটা পৰিৱেশ ইয়াতে হয় ইয়াৰ কাৰণে নজৰ ৰাখিবলৈ মই চৰকাৰক আহ্বান কৰিছোঁ সদু শেষত পুনৰ আমাৰ অসমৰ পৰা আমাৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ তৰফৰ পৰা যিসকলে স্বাধীনতা সংগ্ৰামত শ্বহীদ হ'ল তেখেতসকলক মানে মই নমস্কাৰ জনাই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ